টাইটেল আৰু থাম্বনেল চাই কিনে গম পাই গৈছে আজি আহিছোঁ মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিচ। ইয়াতে হোলীৰ অফাৰ চলি আছে আৰু নিউ নিউ ষ্টক আহিছে। চাওক, আইফোন লাগে, এণ্ড্ৰইড লাগে, যি লাগে কেছতো ল'ব পাৰিব আৰু ৰিফাইনেন্স ফেচিলিটিও এভেইলেবল আছে। তো আপোনালোকে আজিৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, ধুনীয়া হোলীৰ অফাৰ দি দিওঁ। আজি আহিছোঁ মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিচৰ পৰা। বাজাজ ইজি এম আই এভেইলেবল হৈ গৈছে আৰু লোকেশ্যনটো হ'ল আদাবাৰী জালুকবাৰী বাজাজ শ্ব'ৰুমৰ ঠিক অপজিট ছাইডতে আপোনালোকে পাই যাব। হেল্ল' মাই ইউটিউব ফেমিলি, আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই স্পেচিয়েল ভিডিঅ'। টাইটেল আৰু থাম্বনেল চাই কিনে গম পাই গৈছে আজি আহিছোঁ মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিচ। হোলীটো আহি গৈছে, বেছি দিন নাই, তো আজিৰ ভিডিঅ'ত হোলীৰ অফাৰ দি দিব আপোনালোকক। আপোনালোকৰ যদি এণ্ড্ৰইড লাগে, আইফোন লাগে, চেমচাঙৰ মোবাইল আহি গৈছে, নিউ চেমচাং মোবাইল লাগিলে ইয়াতে আহি কিনে আৰামছে ই এম আই কৰি লৈ যাব পাৰিব। তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, আৰু আগৰ ভিডিঅ'কেইটা যদি চোৱা নাই চাব, ডিচক্ৰিপশ্যনত লিংক থাকিব। আৰু যোনে যোনে চাই কিনে আহিছে বহুত বেছি ধন্যবাদ, আৰু যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি থাকিব, গোটে অল আসাম শ্বেয়াৰ কৰক। ইয়াতে মানে বহুত ভাল ভাল মোবাইল আপোনালোকে কম দামৰ ভিতৰত লৈ যাব পাৰিব, একদম জেনুইন কণ্ডিশ্যনৰ ভিতৰত লৈ যাব পাৰিব। তো বলক আৰু বেছি দেৰি নকৰি ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। দাদা হেপ্পী হোলী। হয় সেইটোৱে, হেপ্পী হোলী মেডাম। হয়, চ' হোলীটো আহি গৈছে আৰু আহি কিনে দেখা পাইছোঁ মোবাইল ফিক্সাৰ এণ্ড চাৰ্ভিচ, মানে ষ্টক সদায় আহি আছে গৈ আছে। আৰু দাদা হোলীৰ কাৰণে স্পেচিয়েল কি আহিছে আজি? আইফোন কিমানৰ পৰা আছে ষ্টাৰ্টিং আজি? আইফোন পৰা লৈকে 13 প্ৰ লৈকে পাই যাব না? হয়, আৰু এণ্ড্ৰইড বহুত কমৰ পৰা পাই যাব আৰু এইবিলাক চাব পাৰে, পুৰা ধুনীয়া ধুনীয়া ষ্টক আহি কিনে পুৰা ভৰি হৈ গৈছে। তো দাদা আজি ষ্টাৰ্টিঙত কি দেখাব এণ্ড্ৰইডৰ ভিতৰত? হয় ওৱান প্লাছ, ঠিক আছে, আপোনালোকে শপ আহক, ভিজিট কৰক, দাদা থাকিব যিমান কম হয় পৰা কৰি দিবা। আৰু দাদা আইফোন 12 এইবিলাক পুৰা ভৰি পৰিছে অলপ দেখুৱাই দিয়ক। আইফোন 12 নেক্সট আপোনাৰ 4G ভিতৰতো আছে, 5G পাই যাব। হয়, এণ্ড্ৰইড চাই লওক, ভালে নি গোটেইখিনি ষ্টক চাই লওক। ওকে, 4G 5G অপ' ভিভ' সবখিনি পাই যাব। হয়, কালাৰ ভেৰিয়েণ্ট সব, কালাৰ ভেৰিয়েণ্ট সব, আপোনালোকে যি লাগে যিমান সোনকালে পাৰে আহি কিনে ভিজিট কৰিব। সৰু এটা আপডেট দি আছোঁ হোলী স্পেচিয়েলৰ কাৰণে। তো দাদা এইটো চেমচাঙৰ মোবাইল হয় নেকি? এইটো চেমচাঙৰ হয়। এইটো মডেল কি হয়? F23 মডেল। ঠিক আছে, অলপ দেখাই দিয়ক। 6GB 128। ওকে, 6GB 128 5G মডেল হয়, 5G মোবাইল চেমচাঙৰ সব। আপোনালোকে লাগিলে যিমান সোনকালে পাৰে, এইবিলাক ছেকেণ্ড হেণ্ড কেটাগৰীৰ ভিতৰত হয় না? হয় সব। আৰু আছে চেমচাঙৰ, বহুত আছে, চেমচাঙৰ আছে, ৰিয়েলমি 9 প্ৰাইম, হয় হয় হয়, ৰিয়েলমি আছে সব, পুৰা ধুনীয়া। ঠিক আছে দাদা, 10-5 হাজাৰ তলত পাব নে নাই এণ্ড্ৰইড লাগিলে? পাই যাব না? ইয়াতে আপোনালোকে টেনশ্যন নকৰিব, যিমান কমৰ ভিতৰত লাগে পাই যাব মোবাইল। তো ইয়াতে কিমানৰ ভিতৰত আহে? দেৰি নকৰিব, যিমান সোনকালে পাৰে আহি কিনে ভিজিট কৰিব। আৰু দাদা এক্সচেঞ্জ কৰি মোবাইল লৈ যাব পাৰে নেকি? এক্সচেঞ্জ আপুনি আমাৰ তাৰ পৰা লোৱা মোবাইলটো আমি এক্সচেঞ্জ কৰি দিম। হয়, আমাৰতো যিটো আমাৰ পৰা লৈ গ'ল তেওঁ ভাল লগা নাই বা কিবা অসুবিধা, তেওঁ মোবাইলটো এক্সচেঞ্জ কৰিব বিচাৰে, আমি চেঞ্জ কৰি দিম। ঠিক আছে, আৰু দাদা ইয়াতে অলপ কৈ দিয়ক ওৱান প্লাছৰ অলপ দেখাই দিয়ক। ওৱান প্লাছৰ চাই লওক, এইখিনি
বাৰ্গেনিং কৰি থাকে আৰু ভিতৰত কোৱা যায় যে বাৰ্গেনিং নকৰিব যিমান পাৰে কমাই দিব আপোনালোকে আহক যিমান পাৰে কমাই দিব আৰু দাদা ধুনীয়া আহিছে চেমচুঙৰ হয় মডেলটো কি হয় আচ্ছা কালাৰটো ধুনীয়া লাগিছে পুৰা চকলেট কালাৰ চাওক পুৰা অৰিজিনেল হৈ আছে না অ'কে আৰু ডুপ্লিকেটটো নাই অ'কে দাদা ৱাৰেণ্টি গেৰেণ্টিটো থাকিব না হয় থাকিবই আপোনালোকে কমেণ্টবিলাক চাব হয় কমেণ্ট চাব মোবাইল ফিক্সাৰ হয় বহুত ভাল ৰেছপঞ্চ হয় দাদা এইটো কিমান আছে 6GB 6128 আছে অ'কে 6128 অন আছে নেকি হয় অফ হৈ আছে না অ'কে এইটো কিমানৰ ভিতৰত আহিব এইটো কমতে আহি যাব ওকে আপোনালোকে হয় হোলিৰ হয় হোলিৰ আগত আহি যাব ওকে হোলিৰ অফাৰ দি দিব আপোনাৰ যিমান কণ্ট্ৰল কৰে ঠিক আছে ওপৰ এন ছিক্স কণ্ডিশ্যন ধুনীয়া ইয়াতে হয় কালাৰ ভেৰিয়েণ্ট পাই যাব চবৰে ব্লেক লাগে চেমচুঙৰ নিউ মোবাইল লাগিলে ডিফাইনেন্স এভেলেবল আছে হয় চবৰে চেমচুঙৰ নিউ নিউ মোবাইল আহি গৈছে আপোনালোকে ছেকেণ্ড হেণ্ড মোবাইল যদি নলয় আৰামছে চেমচুঙৰ নিউ নিউ মোবাইল এইবিলাক আহি গৈছে হোলি স্পেচিয়েল গেলেক্সি এফ 14 5G মোবাইল তো রিফাইন্যান্স করলে ডকুমেন্টেশন বিলাক কি কি লাগিব পান কার্ড আধার কার্ড আর ব্যাংকের পাসবুক হয় ও কারো গটে লোকাল ভিতর তো ইজিলি হয়ে যাব হয় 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 ঠিক আছে সব পরে স্যামসাং আর স্টক আহি আছে ভাল ভাল স্টক কেটা সব গ্যালাক্সি এ 15 5G গ্যালাক্সি এ 05 মানে নিউ নিউ স্টক কেটা আহি গৈছে আইফোন 12 আইফোন এক্স আর আইফোন 12 আছে কালার অ্যাভেলেবল আছে আইফোন 13 প্রো বোলে 13 আছে 12 প্রো এভেলেবল আছে স্টক আপনার যেমন সোনকালে পারে হোলির আগতে আহি যাব আরো ভিডিও পাই থাকিব আমার চ্যানেল তো আজির ভিডিওটো ইয়াতে কি করেছো মানে খুব একটা আপডেট দিছিল হোলির স্পেশাল তো ভিডিও আহি থাকিব দাদাও বর্তমান নাই তো নিউ নিউ স্টক কেটা মানে আহিলে আপনার দেখল আর সব পরে স্টক আহি আছে গই আছে তো আপনার যেমন সোনকালে পারে হোলির আগত আহি যাব ইয়াতে দাদা থাকিব রিফাইন্যান্স করব লাগিলে সেকেন্ড হ্যান্ড মোবাইল মিনিমাম কিমান দিব লাগিব এটা আপনার সিভিল স্কোর শো করিব হয় হয় ডকুমেণ্টবিলাক আহা ঠিক আছে চাপৰে তো যিমান পাৰে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰক মোবাইল ফিক্সাৰ চাৰ্ভিছ গুৱাহাটী ঝালগুৰিৰ ভিতৰত বহুত ধুনীয়া ছেকেণ্ড হেণ্ড মোবাইলৰ শ্ব'ৰুম হয় আপোনালোকে ছাপৰ্ট কৰিব তো বোলক আৰু বেছি দেৰি নকৰোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বাই বাই আৰু কিবা ক'ব নাই বাই বাই হয় ঠিক আছে